বিশেষ লৈ স্বাগতম জনাইছো। নমস্কাৰ, মই সমুজ্জ্বল দত্ত। আজি বিশেষত আমি এগৰাকী বিশেষ ব্যক্তিক নিমন্ত্ৰণ জনাইছো। আৰু বিশেষ ব্যক্তিগৰাকী হৈছে APSC শীৰ্ষস্থান লাভ কৰিবলৈ সক্ষম হোৱা গোলাঘাটৰ কংকনজ্যোতি শইকীয়া। আমি কংকনজ্যোতি শইকীয়া ডাঙৰীয়াক স্বাগতম জনাইছো আমাৰ অনুষ্ঠানৰ মাজলৈ। আমাৰ সৈতে আজি গোলাঘাটৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আছে কংকনজ্যোতি শইকীয়া। নমস্কাৰ, আপোনাক অভিনন্দন জ্ঞাপন কৰিছো প্ৰথমে। নমস্কাৰ নমস্কাৰ, ধন্যবাদ। হয়, কালি সেই ভাল খবৰটো আহিছিল আৰু ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ, গোলাঘাটবাসীৰ বাবে ভাল খবৰ, আৰু সকলো উৎফুল্লিত হৈ পৰিছে। APSCত শীৰ্ষস্থান লাভ কৰিলে আৰু কালি ফলাফল ঘোষণাৰ পাছতে প্ৰথমে কেনেকুৱা মনলৈ কেনেকুৱা ভাৱ আহিছিল আৰু প্ৰথম অনুভৱ কি কি ক'ব? হয়, প্ৰথম অনুভৱ হিচাপে মই খুব আচৰিত হৈছিলোঁ। মই একচুৱেলি গম পোৱা নাছিলোঁ যে ৰিজাল্ট দিছে। মোৰ ইতিমধ্যে কেইবাজনো বন্ধু বান্ধৱে শুভেচ্ছা দিছিলে, তেখেতসকলৰ শুভেচ্ছা বাণী চাইহে মই গম পাইছিলোঁ যে ৰিজাল্ট দিছে। তাৰপিছত মই ৰিজাল্টটো চালোঁ, শীৰ্ষস্থান অধিকাৰ কৰা দেখি মই খুব আচৰিত হৈছিলোঁ। প্ৰথমতে ভাবিছিলোঁ ছিলেকশ্যন হ'ব বুলি, তথাপিতো শীৰ্ষস্থান অধিকাৰ কৰিব পাৰিম বুলি ভবা নাছিলোঁ। কিন্তু বৰ্তমান খুব ভাল লাগিছে, খুব এটা আনন্দৰ পৰিৱেশ ভাল লাগিছে। আৰু এই মুহূৰ্ততে সকলোৱে যিসকলে শুভেচ্ছা দিছে, সকলো শুভাকাংক্ষীলৈ মোৰ কৃতজ্ঞতা তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আসাম টক্সৰ মজিয়াৰ পৰা সকলো বহুতে শুভেচ্ছা দিছে, তেখেতসকলক মই প্ৰত্যক্ষভাৱে যোগাযোগ কৰিব পৰা নাই সময়ৰ অসুবিধাৰ কাৰণে, ব্যস্ততাৰ কাৰণে। আসাম টক্সৰ মজিয়াৰ পৰাই সকলোলৈকে মোৰ কৃতজ্ঞতা তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, খুব ভাল খবৰ আচলতে, আৰু ৰাজ্যবাসীৰ বাবে আটাইতকৈ গুৰুত্ব ভাল খবৰ। আৰু যিহেতু এই সফলতা লাভ কৰাৰ পূৰ্বতে হয়তো এটা দীঘলীয়া যাত্ৰা, কষ্ট আৰু অধ্যয়সাৰ মাজেৰে এক দীঘলীয়া যাত্ৰা, এই দীঘলীয়া যাত্ৰাটো কেনেদৰে আগবাঢ়িছিল যদি এই মুহূৰ্তত দৰ্শকসকলক কয়? হয়, মই যেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ পৰ্যায়ত আছিলোঁ, পদাৰ্থ বিজ্ঞান বিষয়ত আছিলোঁ, তেতিয়াৰ পৰাই মই চেষ্টা চলাইছিলোঁ অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ বাবে, প্ৰশাসনিক পদৰ বাবে। 2016 চনৰ পৰাই তেতিয়াৰ পৰাই চেষ্টা চলাইছিলোঁ। তাৰ মাজতে মই অন্যান্য প্ৰতিযোগিতামূলক পৰীক্ষাসমূহো দিছিলোঁ আৰু সেই সূত্ৰে মই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তেখেতসকলৰ যি জুডিচিয়েল এছিষ্টেণ্ট পদৰ বাবে ৰিক্ৰুইটমেণ্ট প্ৰচেছ, তাতে বাছনি কৰা হৈছিলে মোক। আৰু সেয়েহে মই বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জুডিচিয়েল এছিষ্টেণ্ট হিচাপে কৰ্মৰত। আৰু এই চাকৰি আৰু অন্যান্য পঢ়া শুনাৰ মাজতে মই APSCৰ কাৰণেও প্ৰিপাৰেশ্যন চলাই গৈছিলোঁ আৰু অৱশেষত এই সফলতা লাভ কৰিলোঁ। হয়, আৰু এটা কথা সুধিব বিচাৰিছোঁ এইখিনিতে, যিহেতু সফলতা লাভ কৰি আপুনি উৎফুল্লিত হৈ পৰিছে বা পৰিয়ালৰ লোকসকল বা সকলো আজি উৎফুল্লিত, ইয়াৰ লগতে আৰু এটা কথা জানিব বিচাৰিছোঁ যে আপোনাৰ শিক্ষাৰ প্ৰসংগত এটা কথা জানিব বিচাৰিছোঁ। আপোনাৰ প্ৰাথমিক শিক্ষা, আপোনাৰ মাধ্যমিক শিক্ষা, আপোনাৰ শিক্ষাৰ ক্ষেত্ৰখনত আপুনি ক'ত ক'ত অধ্যয়ন কৰিছিল সেই সন্দৰ্ভত জানিব বিচাৰিছোঁ আপোনাৰ পৰা। হয়, মোৰ জন্ম আৰু ডাঙৰ দীঘল গোলাঘাটতেই হৈছোঁ। মই গোলাঘাটৰ 3 নং টাউন চানমাৰী নিম্ন বুনিয়াদী বিদ্যালয়ত প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিলোঁ। তাৰপাছত মই গোলাঘাট চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয় গোলাঘাট গভ্ট বয়জ, তাৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা, আৰু তাৰপিছত দেৱৰাজৰ মহাবিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞান বিষয়ত স্নাতক পৰীক্ষা, আৰু শেষত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞান বিষয়তে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। হয়, কোন চনত স্নাতক ডিগ্ৰী কোন চনত লাভ কৰিছিলে আপুনি? হয়, মই স্নাতক 2014ত আৰু স্নাতকোত্তৰ 2016 চনত। হয়, আৰু ইয়াৰ লগতে আৰু এটা কথা সুধিব বিচাৰিছোঁ, যিহেতু শিক্ষাৰ প্ৰসংগটোৰ লগতে আৰু এটা কথা সুধিব বিচাৰিছোঁ। আপুনি ইতিমধ্যে ক'লে গোলাঘাটৰ চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আপুনি অধ্যয়নৰত, এইখিনিতে আপোনাৰ যিহেতু সফলতাৰ কাহিনী আমি নজনা বহু কথা দৰ্শকসকলক আজি আমি জনাম আপোনাৰ জৰিয়তে। আমি আসাম টক্সৰ এই বিশেষ আয়োজন কৰিছোঁ এইবাবেই যে যিসকল শিক্ষাৰ্থীয়ে আজি আপোনাৰ পৰা বহু কথা জানিব বিচাৰিব, যে সফলতা অৰ্জন কৰা শিক্ষাৰ্থীসকলক তেওঁলোকে আদৰ্শ হিচাপে ল'ব বিচাৰে, আৰু আপুনি যিহেতু সফলতা লাভ কৰিবলৈ সক্ষম হৈছে গতিকে আমি সেইবাবেই এই অনুষ্ঠানৰ আয়োজন কৰিছোঁ। আৰু এটা কথা, যে চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আপুনি অধ্যয়ন কৰিছিলে, এই মুহূৰ্তত গুৰুত্বপূৰ্ণ বিষয়টোৱে হৈছে যে চৰকাৰী শিক্ষা আৰু ব্যক্তিগত শিক্ষা, এই প্ৰসংগটো খুব কিন্তু উত্থাপন হৈ থাকে, বা চৰকাৰী বিদ্যালয় ব্যক্তিগত খণ্ডৰ বিদ্যালয় এই সন্দৰ্ভত কিছুমান ভাৱধাৰা আছে মানুহৰ মনত বা সকলোৰে মনত। আপোনাৰ দৃষ্টিত কি, আপুনি কি ক'ব যিহেতু আপুনি চৰকাৰী বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হৈ আজি এই সফলতা লাভ কৰিছে?
হয় চৰকাৰী খণ্ডৰ বিদ্যালয় আৰু ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাজত যি বিতৰ্কও সৃষ্টি হয়, বহু জনমানসত বিভিন্ন ধাৰণাও প্ৰচলিত হৈ আছে। কিন্তু মই ভাবোঁ যে মানুহে যি শিক্ষানুষ্ঠানতেই নহওক, সেয়া চৰকাৰীয়ে হওক বা বেচৰকাৰীয়ে হওক, তেখেতসকলে যদি নিজৰ যত্ন কষ্টৰে অধ্যৱসায় কৰে তেখেতসকলে সফলতা লাভ কৰিব পাৰিব। আৰু এটা মানুহৰ মাজত যি ধাৰণা আছে যে চৰকাৰী বিদ্যালয়ত পঢ়িলে মানুহে সফলতা লাভ কৰিব নোৱাৰে, আৰু বৰ্তমান এই ধাৰণাবিলাক অলপ বেছি হৈ যোৱা দেখিবলৈ পোৱা যায়। কিন্তু মই ভাবোঁ যে আমাৰ বিদ্যালয়সমূহ আমাৰ সমাজৰে এটা অংগ, বিদ্যালয় আৰু সমাজ দুয়োটাৰে পৰিপূৰক। গতিকে আমাৰ সমাজখনেই আমাৰ বিদ্যালয়সমূহক আগবঢ়াই নিব লাগিব, চৰকাৰী খণ্ডৰ বিদ্যালয় হওক বা ব্যক্তিগত খণ্ডৰ বিদ্যালয় হওক, বিশেষকৈ অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ। মই সৰুৰে পৰা অসমীয়া মাধ্যমৰ বিদ্যালয়তে পঢ়া, গতিকে সেই গোটেই যোৰ মোৰ যি বিদ্যায়তনিক যাত্ৰা প্ৰাথমিকৰ পৰা শেষলৈকে সমূহ অসমীয়া মাধ্যমৰ বিদ্যালয়তে কৰিছিলোঁ। গতিকে মই ভাবোঁ অসমীয়া সমাজে, অসমীয়া জাতিয়ে যদি চেষ্টা নকৰে যে চৰকাৰী খণ্ডৰ বিদ্যালয়সমূহেই হওক বা অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহেই হওক আগবঢ়াই নিব লাগে, তেতিয়াহ'লে নিশ্চয় আমাৰ চৰকাৰী বিদ্যালয়সমূহেও বহু ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। আৰু বৰ্তমান সময়তো যি আমাৰ শিক্ষা ব্যৱস্থা, বৰ্তমান বিদ্যালয়সমূহত বহু টেটৰ দ্বাৰা উত্তীৰ্ণ, বহুত মই ভাবোঁ বহুত মেধাৱী ছাত্ৰ ছাত্ৰী টেটৰ জৰিয়তে শিক্ষক পদত ছিলেক্ট কৰা হৈছে তেখেতসকলক। তেখেতসকলে বহু ভালকৈ সমাজৰ উন্নয়নত অৰিহণা যোগাব বুলি মই আশাবাদী। তাৰ উপৰিও মই যেতিয়া পঢ়ি আছিলোঁ তেতিয়া টেট হোৱা নাছিলে, টেটৰ শিক্ষক নাছিলে তেতিয়া, কিন্তু মোৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছিলে বহুত চেষ্টা কৰিছিলে। গোলাঘাট চৰকাৰী বেজুৰা মাধ্যমিক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষাগুৰুসকলৰ ওচৰত মই চিৰকৃতজ্ঞ, তেখেতসকল মোৰ চিৰনমস্য ব্যক্তি। তাৰ উপৰি দেৱৰাজচৰাই মহাবিদ্যালয় হওক অথবা গুৱাহাটী বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ অধ্যাপকসকলেই হওক, তেখেতসকলৰ ওচৰত মই চিৰকৃতজ্ঞ, তেখেতসকলৰ ওচৰত মই চিৰঋণী হৈ থাকিম। হয়, এচিএছ পাবলৈ আপুনি সক্ষম হৈছে, কেনেকুৱা ধৰণৰ প্ৰস্তুতি আছিল আৰু কেনেধৰণৰ অধ্যৱসায়ৰ প্ৰয়োজন হয় এই ক্ষেত্ৰত যদি শিক্ষাৰ্থীসকলক কয় এই মুহূৰ্তত? হয়, নিশ্চয়কৈ প্ৰস্তুতি মই ইতিমধ্যে কৈছোঁ, 2016 চনৰ পৰাই চলাইছিলোঁ। কিন্তু মই যোনটো 2016 বৰ্ষত লোকসেৱা আয়োগে অনুষ্ঠিত কৰিছিলে পৰীক্ষা, সেইটোত মই উত্তীৰ্ণ হ'বলৈ সক্ষম হোৱা নাছিলোঁ। যোনটো প্ৰাৰম্ভিক বাছনি পৰীক্ষা আছিলে সেইটো মই উত্তীৰ্ণ হ'বলৈ সক্ষম হোৱা নাছিলোঁ। তাৰপাছত মই আৰু চেষ্টা কৰিলোঁ, চাকৰিৰ মাজতো মই পঢ়া শুনা কৰি আছিলোঁ। 2018 চনৰ যিটো পৰীক্ষা সেইটোত অৱশেষত সফল হ'বলৈ সক্ষম হ'লোঁ। আৰু তাৰ মাজতে যিখিনি কেনেধৰণে প্ৰিপেৰেশ্যন কৰিছিলোঁ বুলি ক'লে, যে যিখিনি NCERT টেক্সট বুকছ আছে সেইখিনি পঢ়িছিলোঁ, বা লোকসেৱা আয়োগৰ কাৰণে বিশেষ বিশেষ কিতাপ আছে কিছুমান, সেইখিনি পঢ়িছিলোঁ, ডাঙৰ সহায় লৈছিলোঁ, বহুজনৰ পৰামৰ্শ লৈছিলোঁ, তেনেকৈ আগবাঢ়ি গৈছিলোঁ। আৰু এটা কথা সুধিব বিচাৰিছোঁ যে অসম লোকসেৱা আয়োগত আপুনি চেছ আজি পাবলৈ সক্ষম হ'ল, কালি সেই ফলাফল ওলালে, আৰু তাৰপিছত ভৱিষ্যতে আৰু কেতিয়াবা ইয়াতকৈ অধিক উচ্চাকাংক্ষা সকলোৰে থাকে, ভাৰতীয় লোকে ভাৰত UPSCত আপুনি UPSC পৰীক্ষাত অৱতীৰ্ণ হ'ব নেকি বা তেনেধৰণৰ কিবা চিন্তা চৰ্চা কৰিছে নেকি? হয় সমুজল্লা, উচ্চাকাংক্ষা সকলোৰে থাকে, প্ৰতিজন মানুহৰে লক্ষ্য থাকে উচ্চৰ পৰা উচ্চতৰলৈ যোৱা, মোৰো আছে। ময়ো এতিয়ালৈকে সিদ্ধান্ত গ্ৰহণ কৰা নাই ভাৰতীয় লোকসেৱা আয়োগৰ পৰীক্ষা দিওঁ নে নিদিওঁ, কিন্তু মনতে এটা আশা পুহি ৰাখিছোঁ কেতিয়াবা দিম বুলি ভাবিছিলোঁ। কিন্তু মোৰ যিখিনি কৰ্মব্যস্ততা থাকিব সেই কৰ্মব্যস্ততাৰ মাজত যদিহে সময় উলিয়াব পাৰোঁ, মই ভাবোঁ যে সময় উলিয়াব পাৰিম, অলপ প্ৰথমতে কৰি চাই লওঁ চাকৰিটো, যদিহে সময় উলিয়াব পাৰোঁ তেতিয়াহ'লে নিশ্চয় চেষ্টা কৰিম মই। সঁচাকৈ আমিও আশা প্ৰকাশ কৰিছোঁ যে আপুনি আগবাঢ়ি যাওক আৰু অসমক গৌৰৱান্বিত কৰক, সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত আপুনি জিলিকি উঠক, আমি সেয়া আশা প্ৰকাশ কৰিছোঁ। আগন্তুক দিনত যিসকল পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব অসম লোকসেৱা আয়োগত, সেইসকল শিক্ষাৰ্থীক উদ্দেশ্যে আপুনি কি ক'ব? হয়, এতিয়া বৰ্তমান সময়ত দেখিবলৈ পোৱা যায় যে বহু উৎসাহ আছে আমাৰ যুৱ প্ৰজন্মৰ মাজতেই হওক বা ছাত্ৰ প্ৰজন্মৰ মাজতেই হওক, অসম লোকসেৱা আয়োগৰ পৰীক্ষাক লৈ বহু উৎসাহৰ সৃষ্টি হৈছে। বিশেষকৈ নতুনকৈ যিসকল যিবিলাক সংস্কাৰ গ্ৰহণ কৰিছে PSCয়ে, তাৰ কাৰণে তেওঁলোকৰ মাজত উৎসাহ উদ্দীপনা বৃদ্ধি পাইছে। আগৰ যিসমূহ কেলেংকাৰী আছিলে সেই সকলসমূহ কেলেংকাৰী অতিক্ৰম কৰি অসম লোকসেৱা আয়োগে অতি নিয়াৰিকৈ এইবাৰ পৰীক্ষাটো অনুষ্ঠিত কৰিছে, তাৰ বাবে তেখেতসকলক ধন্যবাদো জনাইছোঁ। আৰু যিসকল উঠি অহা প্ৰজন্ম আছে তেওঁলোকেও আগৰ সকলো কালিমাৰ কথা পাহৰি নতুনকৈ নতুন উদ্যমেৰে তেওঁলোকে প্ৰস্তুতি চলাওক, নিশ্চয়কৈ তেওঁলোক সফল হ'ব। যিহেতু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে পূৰ্বতে
বহু কেলেংকাৰীৰে জড়িত হৈ পৰিছিল আৰু আটাইতকৈ এটা গুৰুত্বপূৰ্ণ কথা যে বহুতেই হয়তো ভাবিছিলে সেই কেলেংকাৰীসমূহ দেখি ভাবিছিলে যে অসম লোকসেৱা আয়োগৰ ওপৰত আস্থা হেৰাই গৈছিল কিন্তু এইবাৰ যিহেতু কংকন জ্যোতি শইকীয়াই হওক বা যিসকল উজ্বলিবলৈ সক্ষম হৈছে আপুনি যিহেতু উজ্বলি উঠিছে বা যিসকলে মেধাৱী ছাত্ৰ ছাত্ৰী যিসকল উজ্বলি উঠিছে অসম লোকসেৱা আয়োগত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে ইয়াৰ পিছত হয়তো যিসকল পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব তেওঁলোকৰ কিন্তু আত্মবিশ্বাস বৃদ্ধি পাব হয় নিশ্চয়কৈ সমজলা তেওঁলোকৰ আত্মবিশ্বাস বৃদ্ধি পাব সেই কেলেংকাৰী যি কলীয়া ডাৱৰ আছিলে সেইখিনি মই আঁতৰি গৈছে বুলি ভাবিছোঁ অসম লোকসেৱা আয়োগক মই ধন্যবাদ জনাইছোঁ তেওঁলোকে ইমানখিনি সংস্কাৰমূলক সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু নতুনকৈ চিলেবাছো চেঞ্জ হৈছে পৰীক্ষাৰ কাৰণে ইউ পি এছ চি লেভেলত কৰিছে ভাৰতীয় প্ৰশাসনিক সেৱা লেভেলত কৰিছে গতিকে ভাবোঁ যে অসমৰ যিসকল উঠি অহা প্ৰজন্ম আছে যিসকল যুৱ প্ৰজন্ম আছে বা ছাত্ৰ সমাজ আছে তেওঁলোকে অতি উৎসাহেৰে এই পৰীক্ষাৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলাওক নিশ্চয় কৃতকাৰ্যতা লাভ কৰিব হয় সমাজৰ প্ৰতি হয়তো আপোনাৰ কাম কৰাৰ অদম্য হেঁপাহ আছে অদম্য ইচ্ছা আছে আৰু কেতিয়াৰ পৰা এই এ পি এছ চিত অৱতীৰ্ণ হৈ বা সমাজৰ প্ৰতি এনেদৰে সেৱা আগবঢ়াম বুলি ভাবিছিলে কেতিয়াৰ পৰা সৰুৰে পৰা মন আছিল নে যিহেতু আপুনি উল্লেখ কৰিছে যে গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি থকাৰ সময়ৰ পৰা আপুনি বিশেষভাৱে এই ক্ষেত্ৰত অধ্যয়ন আৰম্ভ কৰিছিল আৰু সেই অধ্যয়নক আপুনি বাস্তৱ ৰূপ দিবৰ বাবে চেষ্টা কৰিছিল সৰুৰে পৰা মন আছিল নে কেতিয়াৰ পৰা মন আছিল পৰিয়ালৰ লোকসকলৰ এই ক্ষেত্ৰত অৱদান কেনেকুৱা বা ওচৰ চুবুৰীয়া যিসকল শুভাকাংক্ষী আছে যিসকল বন্ধু বান্ধৱী আছে তেওঁলোকৰ এই ক্ষেত্ৰত তেওঁলোকৰ শুভেচ্ছা কেনেকুৱা কি ক'ব হয় নিশ্চয়কৈ মই একেবাৰে সৰুৰ পৰা ভবা নাছিলোঁ যে অসম লোকসেৱা আয়োগৰ পৰীক্ষা দিম প্ৰশাসনিক বিষয়া হ'ম সৰুতে মই যেতিয়া পঢ়ি আছিলোঁ ছাত্ৰ অৱস্থাত মই একচুৱেলি যি বস্তুটো পঢ়ি ভাল পাইছিলোঁ সেইখিনিয়ে পঢ়িবলৈ যত্ন কৰিছিলোঁ মই বিজ্ঞান পঢ়ি ভাল পাইছিলোঁ সেইকাৰণে বিজ্ঞান মাধ্যমত এডমিশ্যন লৈছিলোঁ তাৰপিছত বিজ্ঞানৰ বিষয়ত মই পদাৰ্থ বিজ্ঞান বিষয়টো ভাল লাগিছিলে গতিকে পদাৰ্থ বিজ্ঞান বিষয়ত মেজৰ লৈছিলোঁ কিন্তু যেতিয়া এম এছ চি পঢ়িবলৈ গ'লোঁ তেতিয়া এটা সিদ্ধান্ত ল'বলগীয়া হ'ল জীৱনত কি কৰোঁ যে নে মই শিক্ষাৰ দিশটোতে যাওঁ নে অন্যান্য কিবাকিবি দিশত যাওঁ তেতিয়া মই ভাবিলোঁ যে এজন প্ৰশাসনিক বিষয়া হিচাপে মই সমাজৰ বেছি ভালকৈ সেৱা কৰিব বুলি মই ভাবিলোঁ এই ফিল্ডখন খুব ডাইনামিক হয় অতি ওচৰৰ পৰা ৰাইজৰ সেৱা কৰিব পাৰি গতিকে মই প্ৰশাসনিক সেৱাৰ বাবে চেষ্টা কৰিছিলোঁ আৰু এই মোৰ যি যাত্ৰা বৰ্তমানলৈকে প্ৰথমৰ পৰা বৰ্তমানলৈকে এই যাত্ৰাৰ সকলোতকৈ বেছি মই কৃতজ্ঞতা প্ৰকাশ কৰিব লাগিব মোৰ মা আৰু দেউতাৰ ওচৰত দেউতা ইতিমধ্যে ঢুকাইছে যোৱা বছৰ ঢুকাইছে বৰ্তমান মা আছে তেখেত দুয়োজনেই মোক বহুত যত্ন লৈছিলে বহুত সাহস দিছিলে অনুপ্ৰেৰণা যোগাইছিলে তেওঁলোকৰ কাৰণেই একচুৱেলি আজি যি এই স্থান পাইছোঁ অসমৰ ভিতৰত শীৰ্ষস্থান পাইছোঁ সেই তেওঁলোকৰ কাৰণেই সম্ভৱ হৈছে তাৰ উপৰিও মোৰ পৰিয়ালৰ সমূহ লোক মোৰ বন্ধু বান্ধৱ মোৰ শিক্ষাগুৰুসকল মোৰ শুভাকাংক্ষীসকল ওচৰ চুবুৰীয়া সকলোৱে আগৰ পৰাই মোক যথেষ্ট উৎসাহ উদ্দীপনা যোগায় তেখেতসকলৰ ওচৰত মই চিৰকৃতজ্ঞ তেখেতসকলক মই ধন্যবাদ জনাইছোঁ বহুতে শুভেচ্ছা জনাই আছে বিভিন্ন ছ'চিয়েল মিডিয়াৰ মাধ্যমেৰে মই সকলোকে ডাইৰেক্ট কণ্টেক্ট কৰিব পৰা নাই আসাম টক্সৰ মজিয়াৰ পৰাই তেওঁলোকক মোৰ কৃতজ্ঞতা তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় আৰু আমাৰ দুটামান প্ৰশ্ন আছে কিন্তু সেই দুটামান প্ৰশ্ন সোধাৰ প্ৰাগ মুহূৰ্তত আমি এটা বিৰতি লৈ লৈছোঁ বিৰতি পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে বিশেষ আৰু বিশেষত আজি আমাৰ সৈতে উপস্থিত আছে এ পি এছ চিৰ শীৰ্ষস্থান লাভ কৰিবলৈ সক্ষম হোৱা কংকন জ্যোতি শইকীয়া পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানৰ মাজলৈ আৰু কংকন জ্যোতি শইকীয়াই সফলতা লাভ কৰিবলৈ সক্ষম হৈছে কংকন জ্যোতি শইকীয়াই এ চি এছ পাবলৈ সক্ষম হৈছে ইতিমধ্যে সমগ্ৰ গোলাঘাটবাসীলৈ গৌৰৱ কঢ়িয়াই আনিছে সমগ্ৰ ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ কিয়নো অসম লোকসেৱা আয়োগত যি দুৰ্নীতি সংঘটিত হৈছিল পূৰ্বতে যি দুৰ্নীতিৰ কলীয়া ডাৱৰ আঁতৰাই পেলাইছে বুলি ইতিমধ্যে কংকন জ্যোতি শইকীয়াই নিজে উল্লেখ কৰিছে আৰু তাৰ পৰৱৰ্তী সময়ত নতুন যিসকল নৱপ্ৰজন্মৰ যুৱক যুৱতী আছে সেইসকলৰ বাবে আশাৰ বতৰা কঢ়িয়াই আনিছে গতিকে কংকন জ্যোতি শইকীয়াৰ কালি সেই সফলতাৰ পিছত মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ কালি সেই সফলতাৰ পাছত কংকন জ্যোতি শইকীয়া আজি আমাৰ ষ্টুডিঅ'ত আজি আমাৰ সৈতে উপস্থিত আছে বিশেষত আৰু বিশেষত আজি আমি আলোচনা কৰিছোঁ আৰু শিক্ষাৰ্থীসকলৰ বাবে আমি কেইটামান বিশেষ গুৰুত্বপূৰ্ণ কথা কংকন জ্যোতি শইকীয়াই ইতিমধ্যে উল্লেখ কৰিছে আৰু সেই কংকন জ্যোতি শইকীয়াৰ মুখেৰে আজি যিসকল ছাত্ৰ ছাত্ৰী এই মুহূৰ্তত বিশেষ চাই আছে সেইসকলে হয়তো উপলব্ধি কৰিব পাৰিছে সেইসকলে হয়তো বুজিব পাৰিছে যে কেনেদৰে অধ্যয়ন কৰিলে বা কেনেদৰে অধ্যৱসায়ৰ জৰিয়তে আগবাঢ়ি গ'লে কেনেদৰে চেষ্টাৰে আগবাঢ়ি গ'লে কষ্টৰ বলত আগবাঢ়ি গ'লে কেনেদৰে সফলতা লাভ কৰিব পাৰে সেই সন্দৰ্ভত জানিব পাৰিব আৰু পাৰিবলৈ সক্ষম হ'ব কংকজ্যোতি শইকীয়া ডাঙৰীয়া আৰু এটা কথা সুধিব বিচাৰিছোঁ এ পি এছ চিত
আপুনি শীর্ষস্থান লাভ করলে পূর্বতেও আপুনি এবাৰ অবতীর্ণ হয়েছিল বলে ইতিমধ্যে উল্লেখ করেছে বা প্রথমবার সফলতা নাপালেও দ্বিতীয়বার আপুনি সফলতা লাভ করবলে সক্ষম হয়েছে এই ক্ষেত্রে আপুনি কি কব প্রথমবার সফলতা নাপালে কিছু কিছু মনত কিন্তু হতাশা আহে বহু লোকের গতি সেই হতাশাক নাইকিয়া করে সেই হতাশাক যেতিয়া সফলতালে লৈ যাব পাৰি সেই মুহূর্ত সফলতার দুয়ারদলিত যেতিয়া অধিষ্ঠিত করাব পাৰি সেই কথাটুক আপুনি কি বলে বিবেচনা করব আর কেনেদরে কব হয় নিশ্চয়কৈ 2016 চনত যিটো অসম লোকসেৱা আয়োগে পৰীক্ষা অনুষ্ঠিত কৰিছিলে সেইটোত মই প্ৰাৰম্ভিক বাছনি পৰীক্ষাটোতে উত্তীৰ্ণ হ'বলৈ সক্ষম হোৱা নাছিলোঁ কিন্তু মই হতাশ হোৱা নাছিলোঁ বিশ্বাস আছিলে নিজৰ ওপৰত আত্মবিশ্বাস আছিলে মা দেউতাহঁতৰ বিশ্বাস আছিলে তেখেতসকলে অনুপ্ৰেৰণা যোগাইছিলে যে এইবাৰ বেয়া হ'ল কি হ'ল আকৌ দে গতিকে মই পুনৰ চেষ্টা চলাইছিলোঁ নিজৰ অফিচৰ কামৰ মাজতে সময় উলিয়াইছিলোঁ সময় উলিয়াবলৈ অকণমান সমস্যাৰ সৃষ্টি হৈছিলে কিন্তু তাৰ মাজতে চেষ্টা কৰিছিলোঁ অৱশেষত এই সফলতা লাভ কৰিলোঁ হয় আৰু এটা কথা যে মই ভাবোঁ বহুতৰ ক্ষেত্ৰত এনেকুৱা বিভিন্ন ধৰণৰ বাধা আহিব পাৰে হয় কৈ যাওক হয় আহিব পাৰে আৰু প্ৰতিবন্ধকতাৰ সৃষ্টি হ'ব পাৰে মই ভাবোঁ উঠি অহা প্ৰজন্মই যিসকল এক্সপিৰিয়েঞ্চ আছে এ পি এছ চিৰ এক্সপিৰিয়েঞ্চ আছে বা ইউ পি এছ চিৰ এক্সপিৰিয়েঞ্চ আছে তেখেতসকলে তেনেকুৱা ধৰণৰ প্ৰতিবন্ধকতা নেওচি আহিব লাগিব কেতিয়াবা বিফলতা হাত বিফলতা সন্মুখীন হ'ব লগা হ'ব পাৰে কিন্তু সেই বিফলতাসমূহক আমি সফলতাৰ দুৱাৰদলি হিচাপে গ্ৰহণ কৰিব লাগিব আৰু আগবাঢ়ি যাব লাগিব হয় সফলতাৰ শিখৰলৈ উঠিবৰ বাবে বহু কষ্ট কৰিবলগা হয় আৰু সেই কষ্টক যেতিয়া বাস্তৱ ৰূপ দিব পৰা যায় তেতিয়া কিমান আনন্দ লাগে সকলোৱে অনুভৱ কৰিব পাৰে কালি আপোনাৰ মাতৃয়ে সংবাদ মাধ্যমৰ আগত আমাৰ আসাম টক্সৰ সাংবাদিক গৈছিল আৰু তেতিয়া বিভিন্ন সংবাদ মাধ্যমৰ ব্যক্তিসকল উপস্থিত হৈছিল সেই মুহূৰ্তত কিছু বিশেষ মন্তব্য কৰিছিল আৰু আনন্দৰ চকুলো যেতিয়া ফুটি উঠিছিল আমি কেমেৰাত যেতিয়া আনন্দৰ চকুলো দেখিবলৈ পোৱা গৈছিল সেই মুহূৰ্তত আপোনাৰ মাতৃয়েও কৈছিল যে আপোনাৰ পিতৃয়ে যিহেতু প্ৰথম অসম লোকসেৱা আয়োগত অৱতীৰ্ণ হোৱাৰ সময়ছোৱাত আপোনাৰ কাষতে ছাঁটোৰ দৰে থাকি আপোনাক প্ৰতিটো মুহূৰ্ততে উৎসাহ যোগাই গৈছিল আৰু আপোনাক কেনেদৰে আগবাঢ়িব লাগে সেই সন্দৰ্ভত আপোনাক প্ৰতিটো মুহূৰ্ততে উৎসাহ যোগাই গৈছিল কালি যেতিয়া ফলাফল লাভ কৰিছিল সেই মুহূৰ্তত হয়তো আপোনাৰ পিতৃলৈ যথেষ্ট মনত পৰিছে বহু মনত পৰিছে বা সেই পিতৃৰ বা মাতৃৰ পিতৃ মাতৃৰ আশীৰ্বাদ থাকিলে পিতৃ মাতৃৰ মৰম থাকিলে পিতৃ মাতৃৰ উৎসাহ থাকিলে যিকোনো কামেই যে কৰিব পাৰি যিকোনো কামেই যে অসম্ভৱক সম্ভৱ কৰি তুলিব পাৰি সেই কথাটো কিন্তু সকলোৱে মানি সকলোৱে বৰ্তমান আমাৰ সমাজ ব্যৱস্থাত প্ৰতিফলিত আৰু আপোনাৰ ক্ষেত্ৰতো প্ৰতিফলিত কি ক'ব হয় নিশ্চয়কৈ আমি এখততেই কোৱা যায় পিতা স্বৰ্গ পিতা ধৰ্ম পিতৰি পৰমং তপঃ মা আৰু দেউতাই মাৰ ক্ষেত্ৰতে জননী জনন জন্মভূমি স্বৰ্গাদপি গৰিয়সী বুলি কোৱা হয় মা আৰু দেউতাই আমাৰ কাৰণে সকলো তেওঁলোকৰ যদি আশীৰ্বাদ থাকে তেওঁলোকৰ যদি অনুপ্ৰেৰণা থাকে এজন মানুহৰ কাৰণে এজন ছাত্ৰৰ কাৰণে তাতকৈ বেছি আৰু কোনো প্ৰয়োজন নাই দেউতাই মোক খুব সহায় কৰিছিলে হয় মায়ে ঠিকেই কৈছিলে দেউতাই খুব সহায় কৰিছিলে মই যেতিয়া গুৱাহাটীত থাকি গুৱাহাটীত মোৰ চাকৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত তাতেই থাকোঁ পৰীক্ষাৰ সময়তো পৰীক্ষাৰ মেইনছ পৰীক্ষাৰ আগত দেউতা গৈছিলে মোক অনুপ্ৰেৰণা জগাবলৈ দেউতা আছিলেও মোৰ লগত কেইদিনমান যথেষ্ট উৎসাহ উদ্দীপনা জগাইছিলে দেউতাৰ ওচৰত মই তাকে কালি যেতিয়া ৰিজাল্টটো পাইছোঁ তেখেতলৈ মনত পৰিছে মই মনতে তেখেতক সেৱা জনাইছোঁ সেয়াই বেয়া লাগিছে অলপ দেউতা থকাহেঁতেন খুব সুখী হ'লহেঁতেন কিন্তু এতিয়া উপায় নাই আৰু কিন্তু আপোনাৰ সেই আশীৰ্বাদেই পিতৃ মাতৃৰ যি আশীৰ্বাদ সেই আশীৰ্বাদেই আপোনাক আজি সফলতাৰ দুৱাৰদলিলৈ লৈ গ'ল আমিও অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আপোনাক লৈ সকলো গৌৰৱান্বিত গোলাঘাটবাসী গৌৰৱান্বিত ৰাজ্যবাসী গৌৰৱান্বিত আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে কালি আপুনি যিহেতু গুৱাহাটী বিশ্ববিদ্যালয়তো অধ্যয়নৰত আছিল বা গোলাঘাটৰ চৰকাৰী বেজবৰুৱা উচ্চ মাধ্যমিক বিদ্যালয়ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও কালি ছ'চিয়েল মিডিয়াত দেখিবলৈ পোৱা গৈছে যে সকলোৱে আনন্দ প্ৰকাশ কৰিছে সকলোৱে উৎফুল্লিত হৈ পৰিছে গোলাঘাটৰ সন্তানে গৌৰৱ কঢ়িয়াই আনিছে গোলাঘাটলৈ বা গুৱাহাটী বিশ্ববিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিছে সকলোৱে কালি আপোনাক ছ'চিয়েল মিডিয়াৰ জৰিয়তে অভিনন্দন জ্ঞাপন কৰা পৰিলক্ষিত হৈছে গতিকে সেয়া হয়তো আপোনাৰ বন্ধু বান্ধৱৰ বন্ধু বান্ধৱীসকলৰ সেয়া আপোনাৰ প্ৰতি ভালপোৱা আপোনাৰ প্ৰতি যি বিশ্বাস তেওঁলোকৰ সেয়া কিন্তু কালি প্ৰতিফলিত হৈছে গতিকে আপুনি খুব ভাগ্যৱান বা আপুনি খুব চেষ্টাৰ বলত যেনেদৰে সফলতা কঢ়িয়াই আনিবলৈ সক্ষম হৈছে খুব অভিনন্দনৰ যোগ্য আপুনি সকলোকে সকলোৱে অভিনন্দন জ্ঞাপন কৰিছে আৰু যিসকলে কালি গুৱাহাটী বিশ্ববিদ্যালয়ৰ আপোনাৰ ছাত্ৰ যিসকল আপোনাৰ বন্ধু বান্ধৱী আছিল বা যিসকল আপোনাৰ অনুজ আছিল যিসকল আপোনাৰ জ্যেষ্ঠ আছিল সকলোৱে কালি কিন্তু অভিনন্দন জ্ঞাপন কৰিছে বা গোলাঘাটৰ আপোনাৰ যিসকল বন্ধু বান্ধৱী আছিল বা যিসকল আপোনাৰ সহপাঠী আছিল সকলোৱে কিন্তু কালি অভিনন্দন জ্ঞাপন কৰিছে কালি
হয় নিশ্চয়কৈ গুৱাহাটী বিশ্ববিদ্যালয় কৃষ্ণচূড়া নগৰী দুটা খুব মোৰ জীৱনৰ গুৰুত্বপূৰ্ণ বছৰ তাতে অতিবাহিত কৰিলোঁ খুব খুব ভাল লগা সময় নিজৰ জীৱনৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয় মোৰ অগ্ৰজেই হওক অনুজেই হওক সহপাঠীয়ে হওক সকলোৱে ছ'চিয়েল মিডিয়াৰ জৰিয়তে বিভিন্ন ছ'চিয়েল মিডিয়াৰ জৰিয়তে মোক শুভেচ্ছা জনাইছে মই তেওঁলোকক প্ৰত্যক্ষভাৱে ধন্যবাদ জ্ঞাপন কৰিব পৰা নাই তথাপিতো আজি এই আসাম টক্সৰ মজিয়াৰ পৰাই গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমূহ ছাত্ৰ সমাজলৈ মোৰ আন্তৰিক কৃতজ্ঞতা তথা ধন্যবাদ জ্ঞাপন কৰিলোঁ তাৰ উপৰিও গোলাঘাটৰ দেৱৰাজচৰাই মহাবিদ্যালয়ৰ ছাত্ৰ সমাজেই হওক বা গোলাঘাট চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ সমাজেই হওক মোৰ সকলো অগ্ৰজ অনুজ সহপাঠী শিক্ষক শিক্ষয়িত্ৰী সকললৈ মোৰ আন্তৰিক কৃতজ্ঞতা তথা ধন্যবাদ জ্ঞাপন কৰিছোঁ খুব ভাল লাগিছে সকলোৱে শুভেচ্ছা জনাইছে মই পাই আছোঁ কিন্তু মই ডাইৰেক্ট তেখেতসকলৰ লগত ইণ্টাৰেক্ট কৰিব পৰা নাই তাৰ বাবে দুঃখিত নিশ্চয়কৈ ভৱিষ্যতে যদি সময় পাওঁ নিশ্চয়কৈ তেখেতসকলৰ ওচৰলৈ আহিম লগ কৰিম তেখেতসকলক বৰ্তমান আপোনালোকৰ জৰিয়তে তেখেতসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমিও খুব আনন্দিত হৈছোঁ যে আপুনি আমাক এইখিনি সময় দিছে আৰু দুটামান প্ৰশ্ন আছে আমি সেই প্ৰশ্নকেইটাও আপোনাক সুধিব লাগিব কিয়নো শিক্ষাৰ্থীসকলে এই অনুষ্ঠান চাই আছে আৰু সকলোৱে আজি হয়তো ভাল পাইছে কিয়নো অসমৰ ভিতৰতে অসম লোকসেৱা আয়োগত শীৰ্ষস্থানপ্ৰাপ্ত কংকনজ্যোতি শইকীয়া আজি আমাৰ সৈতে আছে আৰু কংকনজ্যোতি শইকীয়াৰ বহু নজনা কথা আজি জানিব পাৰিছে আমি এটা বিৰতি লৈছোঁ বিৰতিৰ পিছতে আমি পুনৰ কংকনজ্যোতি শইকীয়াৰ কাষলৈ উভতি আহিম এটা বিৰতি লৈছোঁ বিৰতি বিশ্বমনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে বিশেষ আৰু বিশেষত আজি আমাৰ সৈতে আছে অসম লোকসেৱা আয়োগত শীৰ্ষস্থানপ্ৰাপ্ত কংকনজ্যোতি শইকীয়া আৰু এটা কথা সুধিব বিচাৰিছোঁ যিহেতু আপুনি শীৰ্ষস্থান লাভ কৰিলে বা পৰৱৰ্তী সময়ত যিহেতু আপোনাৰ বহু সমাজসেৱাৰ প্ৰতি যিহেতু বহু ইচ্ছা আছে বা সমাজসেৱাৰ প্ৰতি আপুনি কেনেদৰে কি কৰিম বুলি বহুত মনতে হয়তো বহুত থিৰাং কৰিছে আৰু এটা কথা সোধোঁ যে শিক্ষাৰ্থীসকল যিসকল ভৱিষ্যতে অসম লোকসেৱা আয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব বা প্ৰশাসনীয় যিসমূহ পৰীক্ষাত অৱতীৰ্ণ হ'ম বুলি ভাবিছে তেওঁলোকৰ হয় তেওঁলোকৰ বাবে আপুনি মনতে কিবা কৰাৰ কথা ভাবিছে নেকি এতিয়ালৈকে সেই শিক্ষাৰ্থীসকলক লৈ কিবা ভাবিছে নেকি হয় নিশ্চয়কৈ সমুজ্জ্বল দা হেৰি মই সমাজসেৱাৰ উদ্দেশ্য আগৰ পৰাই আছিলে সমাজসেৱাৰ আশা আগৰ পৰাই আছিলে আৰু তাৰ কাৰণে আপুনি এইটো উনুকিয়াইছে কাৰণে কৈছোঁ আৰু মই কথাটো যে যিটো লকডাউন চলি আছিলে আমি মই ভাবিছিলোঁ তেতিয়া যে আমি মই আমাৰ যিখিনি শিক্ষাৰ্থী আছে তেখেতসকলে বহুতো বিদ্যালয়লৈ যাব পৰা নাছিলে আৰু বহুতে ঘৰতে অনলাইন কণ্টেণ্টছৰ অভাৱ আছিলে অসমীয়া মাধ্যমত বিশেষকৈ ইংৰাজী মাধ্যমততো বহুত পোৱা যায় অসমীয়া মাধ্যমত অনলাইনত তেনেকুৱা কণ্টেণ্টছৰ অভাৱ আছিলে গতিকে মই এটা ই কুঁহিপাঠ নামৰ ইউটিউব চেনেল ক্ৰিয়েট কৰিছিলোঁ তাৰ জৰিয়তে বিভিন্ন কলেজ তথা বিভিন্ন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীক নিমন্ত্ৰণ কৰি বা বহুতো গৱেষক ছাত্ৰ ছাত্ৰীও আছিলে ভাল ভাল ছাত্ৰ ছাত্ৰীক মেধাৱী ছাত্ৰ ছাত্ৰীক নিমন্ত্ৰণ কৰি তেখেতসকলৰ দ্বাৰা ভিডিঅ' বনাই আমাৰ ক্লাছ 9-10 হওক বা হায়াৰ ছেকেণ্ডেৰী পৰ্যায়ৰ ছাত্ৰ ছাত্ৰী হওক তেওঁলোকৰ কাৰণে ভিডিঅ' বনাইছিলোঁ অসমীয়া মাধ্যমত বনাইছিলোঁ অসমীয়া মাধ্যমত বনাই পেলাই তেখেতসকলৰ লগত কোঅৰ্ডিনেট কৰি মই সেই কামখিনি কৰিছিলোঁ আৰু তাৰ উপৰিও শেহতীয়াভাৱে যি কম্পিটিটিভ এক্সামছ আছে অসম লোকসেৱা আয়োগৰ পৰীক্ষাই হওক বা অন্যান্য বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা আছে সেই পৰীক্ষাসমূহৰ প্ৰস্তুতিত সহায় হোৱাকৈ সেই চেনেলটোৰ জৰিয়তে ই মহিপাত চেনেলটোৰ জৰিয়তে মই তেখেতসকলৰ প্ৰতি যদি কিবা সহায় আগবঢ়াব পাৰোঁ তাৰ চেষ্টা কৰিছোঁ নাজানো মই এই চেষ্টাত কিমান দূৰ সফল হ'ব পাৰোঁ তথাপিতো মই নিজৰ ফালৰ পৰা যিমান পাৰোঁ চেষ্টা চলাইছোঁ আশা কৰোঁ তেখেতসকল উপকৃত হ'ব সঁচাকৈ আৰু আপুনি এতিয়া যিটো কথা ক'লে যে ইউটিউব চেনেল আপোনাৰ ই কুঁহিপাঠ বুলি আপুনি কৈছে ই কুঁহিপাঠ গতিকে হয় ই কুঁহিপাঠৰ জৰিয়তে যদি ছাত্ৰ ছাত্ৰীসকলে যদি অসম লোকসেৱা আয়োগত বা প্ৰশাসনীয় পৰীক্ষাসমূহত কেনেদৰে আগবাঢ়িব লাগে সেই সন্দৰ্ভত ইতিমধ্যে সেই ইউটিউব চেনেলটো কংকনজ্যোতি শইকীয়াৰ বুলি অৱগত কৰিছে আৰু যিসকলে এই মুহূৰ্তত বিশেষ চাই আছে তেওঁলোককো আমি আহ্বান জনাইছোঁ যদি আপোনালোকে অসম লোকসেৱা আয়োগত বা প্ৰশাসনীয় পৰীক্ষাসমূহত অৱতীৰ্ণ হ'বৰ বাবে বা শিক্ষাৰ ক্ষেত্ৰত যিকোনো কথা জানিবৰ বাবে আপোনালোকে যদি ইউটিউবত ই কুঁহিপাঠ চেনেলটো ছাবস্ক্ৰাইব কৰে তেনেহ'লে কংকনজ্যোতি শইকীয়াই আপোনালোকক সহায় কৰিব পাৰিব বা ছাত্ৰ ছাত্ৰীসকলৰ বাবে লকডাউনৰ সময়তে যেনেদৰে ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিবৰ বাবে চেষ্টা কৰিছিল পৰৱৰ্তী সময়তো আগবঢ়াই নিম বুলি ইতিমধ্যে মন্তব্য কৰিছে সেই ইউটিউব চেনেলৰ জৰিয়তে গতিকে অসমৰ যিসকল শিক্ষাৰ্থী সমাজ আছে যিসকল ছাত্ৰ সমাজ আছে অসমৰ সকলোকে আমি আহ্বান জনাইছোঁ যিসকলে ভৱিষ্যতে অসম লোকসেৱা আয়োগৰ পৰীক্ষাত
বা প্ৰশাসনীয় পৰীক্ষাসমূহত অৱতীৰ্ণ হ'বৰ বাবে আগবাঢ়িব বিচাৰিছে সেইসকলেও যদি কংকন জ্যোতি শইকীয়াৰ সৈতে যোগাযোগ প্ৰত্যক্ষভাৱে ৰাখিব নোৱাৰিলেও সেই ইউটিউব চেনেলৰ জৰিয়তে ৰাখিব পাৰিব আমি আহ্বান জনাইছোঁ সকলোকে আপুনি খুব ভাল কাম এটা কৰিছে আপোনাক আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ এই কথাখিনিৰ বাবে ইউটিউব চেনেলৰ জৰিয়তে যিহেতু আপুনি সেৱা আগবঢ়াই গৈছে সেই খুব ভাল কথা আৰু বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকল কিন্তু উপকৃত হ'ব অনলাইন পাঠ্যক্ৰম সন্দৰ্ভতো আৰু এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ যিহেতু আপুনি ইউটিউব চেনেলৰ জৰিয়তে এনেদৰে ছাত্ৰ ছাত্ৰীসকলক শিক্ষাৰ ক্ষেত্ৰত আগবঢ়াই নিবলৈ চেষ্টা কৰিছে বা কিছু কথা ক'বলৈ চেষ্টা কৰিছে আপোনাৰ সেয়া প্ৰচেষ্টা সেই প্ৰচেষ্টা সুদূৰপ্ৰসাৰী হওক সেয়া আশা প্ৰকাশ কৰিছোঁ অনলাইন পাঠ্যক্ৰম সন্দৰ্ভতো বহু বিতৰ্ক হৈছে অনলাইন পাঠ্যক্ৰম কিমান দূৰ ফলপ্ৰসূ সেই সন্দৰ্ভত কিন্তু প্ৰশ্ন বাৰম্বাৰ উত্থাপন হৈ থাকে আপোনাৰ দৃষ্টিত কি কি ক'ব হয় সেই বিষয়ে অনলাইন পাঠ্যক্ৰমৰ ওপৰত বহু বিতৰ্কৰ সৃষ্টি হয় কিন্তু এইটো কথা সঁচা যে অনলাইন পাঠ্যক্ৰম যি আমাৰ এতিয়া কনভেনশ্যনেল পাঠ্যক্ৰমৰ কেতিয়াও ৰিপ্লেচমেণ্ট হ'ব নোৱাৰে বুলি মই ভাবোঁ আমাৰ বৰ্ড এণ্ড চক ছিষ্টেম আমাৰ সদায় প্ৰয়োজনীয় হৈ থাকিব কিন্তু এক্সট্ৰা অৰ্ডিনেৰী টাইমত আমাৰ এক্সট্ৰা অৰ্ডিনেৰী মেজাৰ্ছ কিছুমানৰ প্ৰয়োজন হয় তাৰ উপৰিও বহুতে এনেকুৱা সময়ত অসুবিধাৰ সন্মুখীন হ'ব লগা হয় কেনেধৰণে প্ৰিপেৰেশ্যন কৰিম আপুনি যিখিনি ই কুঁহিপাঠৰ বিষয়ে যিখিনি কথা ক'লে ছাবস্ক্ৰাইব কৰিলে মই আপোনাক ধন্যবাদ জনাইছোঁ সমুজ্জ্বল দা আৰু মই এ পি এছ চিৰ কাৰণে কেনেদৰে প্ৰিপেৰেশ্যন কৰিব লাগে তাৰ কাৰণে ডেডিকেটেড ভিডিঅ' আগবঢ়াম ই কুঁহিপাঠ চেনেলৰ জৰিয়তে সকলোৱে চাব পাৰিব তাতে আৰু যি আপুনি কৈছে অনলাইন পাঠ্যক্ৰমৰ বিভিন্ন ধৰণৰ প্ৰতিবন্ধকতাও আছে অসমত বিভিন্ন ক্ষেত্ৰত গাঁৱতে হওক বা বিভিন্ন ভিতৰুৱা অঞ্চলত নেটৱৰ্ক সেৱা উপলব্ধ নাই বহুতৰ ক্ষেত্ৰত স্মাৰ্টফোনো নাই তেখেতসকলৰ বহুত অসুবিধাৰ সৃষ্টি হয় কিন্তু মই ভাবোঁ সমাজৰ বাকী নাগৰিকসকলে আমাৰ ওচৰৰ যদি কোনোবা এজন দুখীয়া ল'ৰাৰ স্মাৰ্টফোন নাই ওচৰৰ ভাল অলপ সম্ভ্ৰান্ত পৰিয়ালৰ মানুহৰ ঘৰলৈ গৈ শিকিব পাৰে আমি সকলোৱে সকলোকে সহায় কৰিব লাগিব সমাজখনেই আগবঢ়াই লৈ যাব লাগিব অসমীয়া মানুহেই অসমীয়া জাতিটোক আগবঢ়াই লৈ যাব লাগিব সকলোৰে সহায় সহযোগিতাৰে আমি আগবাঢ়ি যাব লাগিব গতিকে অনলাইন পাঠ্যক্ৰমৰ প্ৰতিবন্ধকতাসমূহো এনেদৰে আমি দূৰ কৰিব লাগিব কৰিব পাৰিম বুলি আশা প্ৰকাশ কৰিছোঁ হয় খুব আৰু আৰু যিহেতু লকডাউনৰ সময়ছোৱাত শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট বাধা আহি পৰিছিল তাৰ পৰৱৰ্তী সময়ত পৰিস্থিতি এতিয়াও স্বাভাৱিক হোৱাই নাই গতিকে সেই পৰিস্থিতি স্বাভাৱিক হোৱালৈ হয়তো আৰু বহু সময় লাগিব গতিকে এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে অনলাইন পাঠ্যক্ৰমৰ বাহিৰে অন্য কোনো উপায় নাই বা যিহেতু গুৱাহাটী বিশ্ববিদ্যালয় হওক বা যিসমূহ বিশ্ববিদ্যালয়ৰ আছে বিশ্ববিদ্যালয়ৰ অধীনৰ মহাবিদ্যালয়সমূহ আছে হোষ্টেলো খোলা নাই ছাত্ৰ ছাত্ৰীসকলে শিক্ষা গ্ৰহণ কেনেদৰে কৰিব সেই সন্দৰ্ভতো দুধুৰ মধুৰ অৱস্থাত আছে আৰু এই ক্ষেত্ৰত কিন্তু অনলাইন পাঠ্যক্ৰম আপুনি যিহেতু উল্লেখ কৰিছে সুদূৰপ্ৰসাৰী হওক আৰু আপোনাৰ ই কুঁহিপাঠৰ জৰিয়তে আমিও আশা প্ৰকাশ কৰিছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ বাবে যদি প্ৰতি সপ্তাহে আপুনি সেই ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিয়াৰ বাবে অনাগত সময়টো কিবা কৰি যায় কিবা এটা যদি আপোনাৰ অৰিহণা আপোনাৰ আদৰ্শ যিহেতু এতিয়া বহুতেই আপোনাক গ্ৰহণ কৰিব বা আপোনাক এতিয়া আপোনাৰ আদৰ্শৰ জৰিয়তে বহুতেই আগবাঢ়ি যাবলৈ চেষ্টা কৰিব গতিকে আপোনাৰ ভূমিকাটো কিন্তু খুব গুৰুত্বপূৰ্ণ হ'ব এই সময়ছোৱাত হয় নিশ্চয়কৈ যি যিসকল আমাৰ উঠি অহা প্ৰজন্ম আছে সেই শিক্ষাৰ্থীসকল আছে তেওঁলোকৰ ভাল হোৱাটো সদায় কামনা কৰোঁ তেওঁলোকে আগবাঢ়ি যাওক আৰু এই যিসকল যি এটা বাধাৰ সৃষ্টি হৈছে এই লকডাউনৰ কাৰণে বহু স্কুল খোলা নাই প্ৰাথমিক পৰ্যায়ৰ বিদ্যালয়সমূহ এতিয়ালৈকে খোলা নাই অন্যান্য বিদ্যালয়সমূহ খুলিছে যদিও বহুত ৰেষ্ট্ৰিক্টেডভাৱে সেই অনুষ্ঠান বিদ্যালয়সমূহ চলি আছে গতিকে অনলাইন কণ্টেণ্টসমূহ তেখেতসকলে বহুত সহায় হ'ব আৰু যি আমাৰ অগ্ৰজসকল বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেই হওক বা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেই হওক তেওঁলোকে প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকেও গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে তেওঁলোকেও উঠি অহা শিক্ষাৰ্থীসকলক সহায় কৰিব পাৰে মই অনুৰোধ জনাইছোঁ সকলোকে অসমৰ শিক্ষা ব্যৱস্থাটো ইতিমধ্যে আমাৰ এটা খুব ভাল লগা খবৰ অসমৰ কাৰণে খুব ভাল খবৰ নতুনকৈ নেশ্যনেল ষ্টেটিষ্টিকেল ছাৰ্ভে যি হৈছিলে অসম ভাৰতৰ ভিতৰতে শিক্ষাৰ ক্ষেত্ৰত 5 নম্বৰ স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছিলে অসম এইদৰে শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি যাওক কাৰণ শিক্ষাইহে সকলো বাকী সকলো শিক্ষাৰ পৰিপূৰক যদি এজন মানুহ শিক্ষিত হ'ব পাৰে তেতিয়াহে তেখেতে বাকী দিশসমূহতো ভালকৈ কৃতকাৰ্যতা লাভ কৰিব পাৰে গতিকে শিক্ষাৰ ক্ষেত্ৰত মই বিশেষ ব্যৱস্থা ল'ব বুলি ছাত্ৰ সমাজৰ ওচৰত আশা প্ৰকাশ কৰিছোঁ আৰু অসমৰ বাকী নাগৰিক সমাজ বা গোটেই অসমীয়া জাতিৰ ওচৰত মই অনুৰোধ জনাইছোঁ যে অসমৰ শিক্ষা ব্যৱস্থাটো খুব
ভাৰতৰ ভিতৰত এটা উন্নত শিক্ষা ব্যৱস্থা হিচাপে গঢ়ি তোলাত সকলোৱে সহায় সহযোগিতাৰে কাম কৰক। আন দুটামান কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ। আপুনি যিহেতু শিক্ষাৰ কথা ইতিমধ্যে কৈছে যে অসম শিক্ষাৰ ক্ষেত্ৰত এনেদৰে আগবাঢ়ি যাওক, আৰু বহু মহান মনীষীও ইতিমধ্যে কৈছে শিক্ষাহে প্ৰকৃত বন্ধু, এনেদৰেই বহু মহান মনীষীয়ে ইতিমধ্যে কৈ গৈছে। গতিকে আৰু এটা কথা যে শিক্ষাৰ ক্ষেত্ৰত বা আমাৰ সাহিত্যৰ ক্ষেত্ৰত বা আমাৰ অৰ্থনীতিৰ ক্ষেত্ৰখনত আমি এটা বিশেষ ভূমিকা গ্ৰহণ কৰিব লাগিব, বা শিক্ষাৰ ক্ষেত্ৰত আমি কেনেদৰে আগবাঢ়ি যাব লাগে সেই সন্দৰ্ভত আপুনি কৈছে। আৰু এটা কথা সুধিব বিচাৰিছোঁ যে আপুনি ইউটিউব চেনেলটো আপুনি অসমীয়া মাধ্যমত বুলি ইতিমধ্যে উল্লেখ কৰিছে, অসমীয়া মাধ্যমত অসমীয়া ভাষাত হয় হয়, গতিকে এই ভাষাৰ কথাটো আৰু এটা আহি পৰিছে যে হয় অঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইংৰাজী ভাষা বা অসমীয়া ভাষা এই তাৰ মাজত এটা বৃহৎ তফাত আহি পৰে। গতিকে সেই ইংৰাজী বা অসমীয়া দুয়োটা ভাষাক আগবঢ়াই নিব লাগিব, বা বিশিষ্ট ব্যক্তিসকলেও আমি শুনো যে ইংৰাজী ভাষাক যদি আমি চোৰাঘৰত স্থান দিব লাগে তেনেহ'লে অসমীয়া ভাষাক কিন্তু বৰঘৰত স্থান দিব লাগে, এনেধৰণৰ কথাও আমি শুনো। আৰু আপুনি যিহেতু অসমীয়া ভাষাটোক এটা অসমীয়া ভাষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিবলৈ চেষ্টা কৰিছে, এই ভাষাটোক লৈ এটা কথা সুধিব বিচাৰোঁ যে অসমীয়া ভাষাৰ বৰ্তমানৰ পৰ্যায়টোক আপুনি কেনেদৰে বিবেচনা কৰিব, বা অসমীয়া ভাষাৰ বৰ্তমানৰ পৰ্যায়টোক আপুনি কেনেদৰে পৰ্যালোচনা কৰিব, আপোনাৰ দৃষ্টিত কি অসমীয়া ভাষাৰ বৰ্তমানৰ পৰ্যায়টোৰ কথা আপুনি কি ক'ব? হয়, সাহিত্যৰ্থী লক্ষ্মীনাথ বেজবৰুৱাই কৈছিলে মাতৃভাষা হৈছে স্বদেশ আৰু স্বজাতিৰ মংগল মন্দিৰৰ সিংহদ্বাৰ। আমি যদি এই সিংহদ্বাৰখনেই চিনি নাপাওঁ, আমাৰ অসমীয়া ভাষাটোৱেই যদি ভালকৈ ক'ব নোৱাৰোঁ, তেতিয়াহ'লে আমি নিজেই নিজৰ ওচৰত লজ্জিত হোৱাটো প্ৰয়োজনীয়। আৰু বহু ক্ষেত্ৰত কোৱা যায় যে অসমীয়া ভাষা সংকটৰ গ্ৰাহত, কিন্তু মই এই কথাটো মানি ল'ব নিবিচাৰোঁ। বৰ্তমান সময়ত বহু অসমীয়া সাহিত্যৰ ক্ষেত্ৰতেই হওক বা অন্যান্য বিভিন্ন ক্ষেত্ৰতেই হওক, অসমীয়া ভাষাই যথেষ্ট এটা খোপনি পুতি আছে। অসমীয়া ভাষা কেতিয়াও মৰি যাব নোৱাৰে, মই আশাবাদী, কেৱল আশাবাদীয়ে নহয়, মই এই ক্ষেত্ৰত পূৰা প্ৰতিয়ন কৰিছোঁ যে অসমীয়া ভাষা কেতিয়াও মৰি যাব নোৱাৰে, এইটো এটা অমূলক ধাৰণা বুলি মই ভাবোঁ। কিন্তু সেই একে সময়তে বহু ক্ষেত্ৰত অসমীয়া মানুহেই অসমীয়া ভাষাটো ভুলকৈ কোৱা দেখা যায়। বিভিন্ন ক্ষেত্ৰত বানানৰ উচ্চাৰণেই হওক বা আমাৰ ডাঙৰ ডাঙৰ বেনাৰবিলাকতো অসমীয়া ভাষাটো শুদ্ধকৈ প্ৰয়োগ কৰা দেখা নাযায়। গতিকে মই অসমৰ সমূহ সমাজৰ ওচৰত, অসমীয়া সমাজৰ ওচৰত মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে তেখেতসকলে অসমীয়া ভাষাটো শুদ্ধকৈ আৰু ভালকৈ ক'বলৈ যত্ন কৰক, অসমীয়া ভাষাটো আৰু আগবঢ়াই নিয়ক। ইতিমধ্যে বিভিন্ন অনলাইন মাধ্যমত মই টেকনিকেল টাৰ্মছটো এতিয়া মনত লৈ অহা নাই, বিভিন্ন কোড অসমীয়াত ওলাইছে ইতিমধ্যে, মাইক্ৰ'ছফ্টৰ হৈ হওক বা গুগলৰ হওক, অসমীয়া ভাষাই যথেষ্ট বিশ্বৰ এই যি নেটৱৰ্কৰ ইণ্টাৰনেটৰ ছেক্টৰটোত তাতো খোপনি পুতিবলৈ সক্ষম হৈছে। গতিকে মই ভাবোঁ অসমীয়া ভাষা আৰু বহুদূৰ আছে, আৰু বহুদূৰ যাবলৈ বাকী আছে। বিশ্বৰ এটা বিশেষ উল্লেখযোগ্য ভাষা হিচাপে অসমীয়া ভাষা স্বীকৃত হ'ব আমাৰ মনসীসকলৰ সদায় তেখেতসকলৰ অৱদান আছে। মই ভাবোঁ অসম তথা অসমীয়া জাতি সদায় উন্নতি হ'ব, অসমীয়া জাতি আগবাঢ়ি যাওক, সেয়া সকলোৱে আশা প্ৰকাশ কৰে, বা অসমীয়া ভাষাই বিশ্বৰ দৰবাৰত স্থান পাওক, আমিও সেয়া আশা প্ৰকাশ কৰিছোঁ। যিসকল মহান মনীষী আমাৰ ভাষাটোক বা আমাৰ সাহিত্য সংস্কৃতিক বিশ্ব দৰবাৰত পৰিচয় কৰাই দিছে, বা আমাৰ ভাষা সাহিত্য সংস্কৃতি আগবঢ়াই নিবলৈ চেষ্টা কৰিছিল, আমি জোনাকীৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে আমাক যেনেদৰে ভাষাৰ জৰিয়তে আগবঢ়াই নিবলৈ মহান মনীষীসকলে চেষ্টা কৰালে, বা বৰ্তমান সময়ৰ যুৱ প্ৰজন্ম যেনেদৰে আগবাঢ়ি গৈছে, গতিকে আপুনিও এই ক্ষেত্ৰত যেনেদৰে আপুনি এই মুহূৰ্তত কথাখিনি ক'লে আপোনাৰো ভূমিকা খুব গুৰুত্বপূৰ্ণ হ'ব, আৰু আপুনি যেনেদৰে প্ৰচেষ্টা গ্ৰহণ কৰিছে খুব গুৰুত্বপূৰ্ণ প্ৰচেষ্টা গ্ৰহণ কৰিছে, আৰু আমি আশা প্ৰকাশ কৰিছোঁ অনাগত সময়তো আপুনি এনেদৰে সকলোৰে বাবে কাম কৰি যাওক, বা অনাগত সময়তো আপুনি ভাষাটোৰ বাবে, নিজৰ জাতিটোৰ বাবে কাম কৰি যাওক, সমাজখনৰ বাবে কাম কৰি যাওক। আৰু এটা কথা, অসমৰ জাতীয় সমস্যা বহুত, অসমৰ বহু সমস্যা আছে, এই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত আপুনি যদি এটা গঠনমূলক মন্তব্য আগবঢ়ায়, সমস্যাসমূহৰ নাম নকওঁ, কিন্তু বহু সমস্যা আছে যিবোৰ সমস্যা জাতীয় সমস্যাই হওক বা বহু এনেধৰণৰ সমস্যা আছে যিবোৰ সমস্যাক আমি সমাধান কৰাটো অত্যন্ত প্ৰয়োজন, কিয়নো এটা জাতি জীয়াই থাকিবৰ বাবে, এখন সমাজ জীয়াই থাকিবৰ বাবে, এখন সমাজৰ স্থিতাৱস্থা বাহাল থাকিবৰ বাবে, সেই সমাজখনক উন্নয়নৰ বাবে লৈ যাবৰ বাবে, গতিকে বহু কথা প্ৰয়োজন হয়। এই জাতীয় সমস্যাসমূহ বা আমাৰ সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত আপোনাৰ পৰা যদি এটা গঠনমূলক মন্তব্য এই মুহূৰ্তত আমি বিচাৰোঁ, কি ক'ব?
হয় নিশ্চয়কৈ প্ৰতিটো জাতিৰেই সমস্যা থাকে, প্ৰতিখন দেশৰেই সমস্যা থাকে, প্ৰতিটো অঞ্চলৰেই সমস্যা থাকে। কিন্তু এই সমস্যাসমূহ কেনেদৰে আমি মোকাবিলা কৰোঁ সেই গোটেই বস্তুখিনি নিৰ্ভৰ কৰিছে আমাৰ সমাজৰ ওপৰতেই। আমিয়ে এটা জাতি ভাঙিব পাৰোঁ, আমিয়ে এটা জাতি গঢ়িব পাৰোঁ। আমাৰ যি অসমীয়া জাতি আছে তেখেতসকলে নিজৰ জাতি মাটি ভেটি ৰক্ষাৰ স্বাৰ্থত ইতিমধ্যে বহু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আৰু সেই প্ৰত্যাহ্বানসমূহ তেখেতসকলে অতি সাহসেৰে অসমীয়া মানুহৰ গাত লাচিতৰ তেজ আছে বুলি কয় অতি সাহসেৰে তেখেতসকলে সেই সমস্যাসমূহৰ মোকাবিলা কৰিছে। বাকী অসমৰ যিসমূহ সমস্যা আছে হয় আপুনি অনুকিয়াব বিচৰা নাই বা অসমৰ সমস্যাসমূহৰ কথা কৈ থাকিলে অন্তই নপৰিব যে এইটো সমস্যা আছে এইটো সমস্যা আছে। কিন্তু মই ভাবোঁ প্ৰতিজন মানুহেই নিজৰ ক্ষেত্ৰখনত তেখেত লাগিলে শিক্ষাৰ ক্ষেত্ৰতেই হওক, প্ৰশাসনৰ ক্ষেত্ৰতেই হওক, অৰ্থনীতিৰ ক্ষেত্ৰতেই হওক, ৰাজনীতিৰ ক্ষেত্ৰতেই হওক, সাংবাদিকতাৰ ক্ষেত্ৰতেই হওক, নিজৰ কামখিনি যদি ভালকৈ কৰে, মানুহে কয় কৰ্মই ধৰ্ম, গীতাত আছে কৰ্মই ধৰ্ম, নিজৰ কৰ্মখিনি যদি ভালকৈ কৰে তেতিয়া মই ভাবোঁ অসমীয়া জাতি নিশ্চয় আগবাঢ়ি যাব। নিজৰ দায়িত্বখিনি সুচাৰুৰূপে পালন কৰক মই আশা কৰিছোঁ। মই এতিয়া আহ্বান জনাব পৰা হোৱা নাই, সিমান ডাঙৰ হোৱা নাই, তথাপিতো অনুৰোধ জনাইছোঁ অসমসমূহ অসমবাসীয়ে নিজৰ দায়িত্বসমূহ সুচাৰুৰূপে, এখন এজন কৃষকে যদি নিজৰ দায়িত্বসমূহ সম্পূৰ্ণ ভালকৈ পালন কৰে, এজন ইঞ্জিনিয়াৰে যদি নিজৰ দায়িত্ব ভালকৈ পালন কৰে, নিশ্চয় অসমৰ উন্নতি হ'ব, নিশ্চয় অসম পৃথিৱীৰ দৰবাৰ জিলিকিবলৈ সক্ষম হ'ব, হয় আমাৰ সোণৰ অসম আকৌ সোণৰ হৈ পৰিব, আমাৰ সোণৰ অসম সোণৰ হৈ পৰিব। আমি অনুষ্ঠানৰ সেই অংশলৈ উভতি আহিম, এটা বিৰতি লৈছোঁ। বিৰতিৰ পিছত আমি আৰু কেইটামান প্ৰশ্ন কৰিম কংকন জ্যোতি শইকীয়া ডাঙৰীয়াক, আৰু কেইটামান প্ৰশ্ন কৰিম, এটা বিৰতি লৈছোঁ। বিৰতিৰ পিছত আমি অনুষ্ঠানৰ সেই অংশলৈ উভতি আহিম। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে বিশেষ আৰু বিশেষত, আমাৰ সৈতে উপস্থিত আছে অসম লোকসেৱা আয়োগত প্ৰথম স্থান অধিকাৰ কৰিবলৈ সক্ষম হোৱা কংকনজ্যোতি শইকীয়া ডাঙৰীয়া। আৰু কংকনজ্যোতি শইকীয়া ডাঙৰীয়া বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়ৰ কথা উল্লেখ কৰিছে, কেনেদৰে অধ্যয়ন কৰিছিল, কেনেদৰে আগবাঢ়ি গৈছিল, কেনেদৰে যাত্ৰা আৰম্ভ হৈছিল, জন্ম ক'ত হৈছিল, ইতিমধ্যে সকলো কথা কৈছে আৰু শিক্ষাৰ্থীসকল হয়তো উপকৃত হ'ব পাৰিছে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ দিশটো হৈছে যে কংকনজ্যোতি শইকীয়াই লকডাউনৰ সময়ৰ পৰাই ই কুঁহিপাঠ নামৰ ইউটিউবত এটা চেনেল আৰম্ভ কৰিছিল। সেই চেনেলটোৰ জৰিয়তে শিক্ষাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিবৰ বাবে চেষ্টা কৰিছে। আমি সকলোকে আহ্বান জনাইছোঁ যে শিক্ষাৰ ক্ষেত্ৰত আগবঢ়াই নিবৰ বাবে কংকনজ্যোতি শইকীয়াই যেনেদৰে প্ৰচেষ্টা হাতত লৈছে, অনাগত সময়তো তেওঁ কৰি যাম বুলি ইতিমধ্যে কৈছে। গতিকে সকলোৱে ই কুঁহিপাঠ নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব আৰু কংকনজ্যোতি শইকীয়াৰ সৈতে যোগাযোগত থাকিব পাৰিব। আমি সকলোকে আহ্বান জনাইছোঁ। আৰু এটা কথা সুধিব বিচাৰিছোঁ কংকনজ্যোতি শইকীয়া ডাঙৰীয়া, যে ভাৰতবৰ্ষৰ অৰ্থনীতিৰ কথাও আমি ক'ব লাগিব। ভাৰতবৰ্ষৰ অৰ্থনীতি বৰ্তমান সময়ত কিছু দুৰৱস্থাৰ সৃষ্টি হ'লেও, ভাৰতবৰ্ষৰ অৰ্থনীতিক কৰোণা লকডাউনে কিছু দুৰৱস্থাৰ সৃষ্টি কৰালেও পৰৱৰ্তী সময়ত পুনৰ সুস্থিৰ হৈ উঠিব আমি সেই আশা প্ৰকাশ কৰিছোঁ। কিন্তু অসমৰ অৰ্থনীতিক যদি আমি টনকিয়াল কৰিবলৈ হয় তেনেহ'লে আমি কেনেদৰে আগবাঢ়ি গ'লে অসমৰ অৰ্থনীতি টনকিয়াল হ'ব বুলি আপুনি ভাবে? হয় সমজল্লা, অসমৰ অৰ্থনীতিৰ ক্ষেত্ৰত মই খুব এটা এক্সপাৰ্ট কমেণ্ট দিব নোৱাৰিম। মই অৰ্থনীতিৰ ক্ষেত্ৰত ইমান ভালকৈ অসমৰ অৰ্থনীতিৰ কথা বিশেষভাৱে নাজানো, কিন্তু তথাপিতো মই ভাবোঁ অসম বিশেষকৈ এখন কৃষি প্ৰধান দেশ। আমাৰ যি কৃষিখণ্ড আছে সেই খণ্ডটোত এতিয়াও উন্নয়নৰ বহুত স্কোপ আছে। আমি ভাৰতৰ যদি অন্যান্য ৰাজ্যলৈ চাওঁ, পাঞ্জাব হাৰিয়ানাই হওক বা অন্ধ্ৰপ্ৰদেশ কৰ্ণাটকেই হওক, সেই ৰাজ্যসমূহলৈ চাওঁ তেতিয়া দেখিম যে তাৰ তুলনাত অসমৰ কৃষিখণ্ডৰ অৱস্থা বহুত বেয়া। গতিকে আৰু কিন্তু তাত ইয়াৰ এই অৱস্থা উন্নত কৰাৰ বহুত স্কোপ আছে আৰু সেই ক্ষেত্ৰত আমি চেষ্টা হাতত ল'ব লাগে। তাৰ উপৰিও অসমত টুৰিজিম চেক্টৰটো বহুত সম্ভাৱনা আছে। ইতিমধ্যে টুৰিজিমৰ ক্ষেত্ৰত বহুত অসম চৰকাৰেই হওক বা অন্যান্য বিভিন্ন ধৰণৰ সংস্থাই হওক বহুত প্ৰচেষ্টা হাতত লৈছে। অসমৰ টুৰিজিম চেক্টৰটো আৰু বহুত আনএক্সপ্ল'ৰ্ড জেগা আছে যিবিলাক এক্সপ্ল'ৰ কৰিব পাৰি, বিশ্বৰ আগত অসমৰ চিনাকি দিব পাৰি যে এনেকুৱা এনেকুৱা জেগা আছে আমাৰ ইয়ালৈ আহক, টুৰিজিম চেক্টৰটো উন্নত কৰিব পাৰি। তাৰ উপৰিও কোৱা হয় যে অসমত হেভি ইণ্ডাষ্ট্ৰি প্ৰতিষ্ঠা কৰিবলৈ অলপ দিগদাৰ, অসমৰ যি গাঁথনি যি ভৌগোলিক ব্যৱস্থা অসমৰ ইমান এটা উন্নত নহয় বুলি কয় ইণ্ডাষ্ট্ৰীৰ কাৰণে, হেভি ইণ্ডাষ্ট্ৰীৰ কাৰণে। তথাপিতো লঘু ইণ্ডাষ্ট্ৰীয়ে অসমৰ ইণ্ডাষ্ট্ৰিয়েল চেক্টৰটো ডেভেলপ কৰিব পাৰি। মই ভাবোঁ এই এনেকুৱা সকলো ধৰণৰ যি খণ্ড আছে সকলো খণ্ডৰে অৰ্থনৈতিকভাৱে বিকাশ হওক আমি আশাবাদী। অসমৰ অৰ্থনৈতিক অৱস্থা, ভাৰতৰ যি ভাল ভাল অৰ্থনৈতিকভাৱে আগবঢ়া
ৰাজ্য আছে তেখেতসকলৰ লগত ফেৰমৰা হ'ব হয় আৰু এটা কথা আৰু দুটামান সৰু সৰু প্ৰশ্ন দুটামান কৰিম আপোনাক আজৰি সময়ত কি কৰি ভাল পায় আপুনি কেনেদৰে আজৰি সময়টো অতিবাহিত কৰে অধ্যয়ন আৰু দৈনন্দিন কাম কাজ যিহেতু আপুনি গুৱাহাটী উচ্চ ন্যায়ালয়ত কৰ্মৰত আছে হয় হয় আজৰি সময়ত মই সৰুৰ পৰা একচুৱেলি কিতাপ পঢ়ি ভাল পাইছিলোঁ বিশেষকৈ অসমীয়া উপন্যাস গল্প কিতাপ এইবিলাক পঢ়ি ভাল পাওঁ আজৰি সময়ত মই সেইকাৰণে পাৰিলে দুই এখন কিতাপ পঢ়িবলৈ যত্ন কৰোঁ কামৰ মাজতে আৰু বাকী মা দেউতাৰ লগত বা অন্যান্য বন্ধু বান্ধৱৰ লগত সময় অতিবাহিত কৰিবলৈ ভাল পাওঁ আড্ডাও মাৰোঁ বহুত তেনেদৰে আৰু ফুৰিও ভাল পাওঁ বিভিন্ন ঠাই অসমৰ ফুৰিবলৈ চেষ্টা কৰোঁ গতিকে আৰু অসমখন প্ৰাকৃতিকভাৱে চহকী গতিকে অসমৰ বিভিন্ন ঠাইলৈ যোৱাৰ আনন্দই সুকীয়া হয় নিশ্চয় হয় আৰু এটা কথা যে ছাত্ৰ ছাত্ৰীসকলৰ হয় ছাত্ৰ ছাত্ৰীসকলৰ কিছু কিছু ক্ষেত্ৰত এটা সমস্যা আহে বা বহু ছাত্ৰ ছাত্ৰীক এনেকুৱা ছাত্ৰ ছাত্ৰী বহু মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীক আমি দেখিবলৈ পাওঁ যে মানসিকভাৱে হতাশগ্ৰস্ত হৈ এটা বেয়া পন্থা গ্ৰহণ কৰি লয় মানসিকভাৱে হতাশগ্ৰস্ত হৈ নিজকে শেষ কৰি দিয়াৰ দৰে এটা পন্থা কেতিয়াবা গ্ৰহণ কৰি লয় বহু শিক্ষাৰ্থীয়ে গতিকে সেইসকল মানসিকভাৱে হতাশগ্ৰস্ত হৈ পৰা শিক্ষাৰ্থীসকলক উদ্দেশ্যে আপুনি কি ক'ব বিচাৰিব কেনেদৰে তেওঁলোক মানসিকভাৱে সুস্থিৰ হৈ থাকিব বা কেনেদৰে তেওঁলোকে নিজকে স্বাভাৱিক কৰি তুলিব পাৰিব এই কিবা উপদেশ দিব নেকি তেওঁলোকক কিবা ক'ব বিচাৰিব নেকি এই মুহূৰ্তত হয় হতাশা আহে কেতিয়াবা যদি আমি বিফল হোৱা যায় তেতিয়া কেতিয়াবা হতাশা আহে আমাৰ মনলৈ কিন্তু আমি সেই হতাশাসমূহ অতিক্ৰম কৰিব লাগিব আমি সৰুতেই পঢ়িবলৈ পাইছিলোঁ একেবাৰে নোৱাৰিলে এশবাৰে কৰা আমি যদি এবাৰ নোৱাৰোঁ দুবাৰ কৰিব লাগিব দুবাৰ চেষ্টা কৰিব লাগিব দুবাৰ নোৱাৰোঁ তিনিবাৰ কৰিব লাগিব তিনিবাৰ নোৱাৰোঁ দহবাৰ কৰিব লাগিব দহবাৰ নোৱাৰিলে এশবাৰ কৰিব লাগিব কিন্তু আমি যদি এটা লক্ষ্য আৰু উদ্দেশ্য বাছি লওঁ যে এইটোৱেই কৰিম সেইটো কৰিবৰ কাৰণে আমি যৎপূৰ্ণস্থি আমাৰ ফালৰ পৰা চেষ্টা কৰিব লাগিব আৰু আপুনি কৈছে যে বহু মেধাৱী ছাত্ৰ বহু বেয়া সংগলৈ যায় তেখেতসকলৰ প্ৰতি মই অনুৰোধ জনাইছোঁ যে যিসমূহ সমাজৰ বেয়া এলিমেণ্টছ আছে সেইবিলাকৰ পৰা তেখেতসকলক দূৰত থাকক তেখেতসকল অসমীয়া জাতিৰ ভৱিষ্যত দেশৰ ভৱিষ্যত ভাৰতৰ ভৱিষ্যত ভাৰতৰ এজন ভৱিষ্যত ভাল নাগৰিক হিচাপে তেখেতসকলে নিজকে প্ৰতিষ্ঠা কৰাত যত্ন কৰক সেইখিনি আশা কৰিছোঁ হয় আগন্তুক সময়ত আপুনি বহুদূৰ আগুৱাই যাওক আমিও সেয়া আশা প্ৰকাশ কৰিছোঁ আগন্তুক সময়ত আপুনি অসম তথা ভাৰতবৰ্ষৰ নাম উজ্বলাই তোলক যিহেতু আপোনাৰ বহু সকলোৰে উচ্চাকাংক্ষা থাকে আপোনাৰো উচ্চাকাংক্ষা আছে বুলি আপুনি কৈছে গতিকে আপুনি যি আশা কৰিছে সেই আশা আপুনি পাবলৈ সক্ষম হওক সেয়া আপোনাৰ বাস্তৱত পৰিণত হওক আমিও আশা প্ৰকাশ কৰিছোঁ গতিকে অনুষ্ঠানটো আমি সামৰিব লাগিব অনুষ্ঠান শেষ হৈ আহিছে সময় শেষ হৈ আহিছে অনুষ্ঠানৰ শেষত পুনৰবাৰ যদি যিসকলে আগন্তুক পৰীক্ষাত অৱতীৰ্ণ হ'ব আগন্তুক অসম লোকসেৱা আয়োগৰ বা প্ৰশাসনীয় পৰীক্ষাত অৱতীৰ্ণ হ'ব যিসকলে অনাগত সময়ত শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়ি যাব বিচাৰিছে তেওঁলোকক লৈ বা আমাৰ ছাত্ৰ সমাজক লৈ আমাৰ শিক্ষাৰ্থী সমাজক লৈ আমাৰ সমাজখনক লৈ আমাৰ ৰাজ্যখনক লৈ সকলোকে লৈ শেষত কি ক'ব বিচাৰিব হয় শেষত মই সকলোৰে ওচৰত তেখেতসকলৰ শুভেচ্ছাৰ কাৰণে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তাৰ উপৰি যিসকলে আগন্তুক সময়ত অসম লোকসেৱা আয়োগৰ পৰীক্ষাই হওক বা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'ব তেখেতসকলৰ প্ৰতি মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ তেখেতসকল আগবাঢ়ি যাওক তেখেতসকলে কৃতকাৰ্যতা লাভ কৰক তাৰ উপৰি অসমৰ সমাজৰ কথানো কি ক'ম সমাজ সকলোৰে ওপৰত তেখেতসকলে আমাৰ উঠি অহা প্ৰজন্মক দিক নিৰ্ণায়ক ভূমিকাত গ্ৰহণ কৰক আমাৰ উঠি অহা প্ৰজন্মক তেখেতসকলে দিশ পৰিদৰ্শন কৰক আশা কৰিছোঁ অসমৰ উন্নয়ন হওক জয় অসম ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ অনাগত সময়তো আমি আপোনাৰ সৈতে এনেধৰণৰ যিসমূহ ইতিবাচক কথা সেই কথাখিনি পাতিবলৈ আমিও চেষ্টা কৰিম আপোনাক অশেষ ধন্যবাদ আপুনি যিহেতু শিক্ষাৰ ক্ষেত্ৰত বহু কাম কৰি গৈছে আৰু শিক্ষাৰ ক্ষেত্ৰত এনেদৰে ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই দিয়াৰ সমান্তৰালভাৱে আপুনি কালি যি সফলতা লাভ কৰিবলৈ সক্ষম হ'ল সেই সফলতাই কিন্তু সকলোকে আনন্দিত কৰিছে আৰু আমিও আশাবাদী সকলো আশাবাদী প্ৰতিগৰাকী ব্যক্তি আচলতে আনন্দিত হৈ পৰিছে গোলাঘাটৰ কংকন জ্যোতি শইকীয়াৰ মনৰ কথা আজি শুনিলে বিশেষৰ জৰিয়তে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে ধন্যবাদ
হয় ধন্যবাদ। আমি অনুষ্ঠান সামৰিব লাগিব। কংকন জ্যোতি শইকীয়াই অসম লোকসেৱা আয়োগত প্ৰথম স্থান পাবলৈ সক্ষম হোৱা কংকন জ্যোতি শইকীয়াই আজি আমাক বহু কথা ক'লে। হয় এইখিনিতে মই কওক। হয় হয় ক'ব পাৰে। হয় হয় আসাম টকচৰ সমূহ পৰিয়াললৈ, আসাম টকচৰ যি পৰিয়াল আছে সকলোলৈ মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে মোক এই সুযোগ দিয়াৰ বাবে, মোৰ মনৰ কথাখিনি ক'বলৈ সুযোগ দিয়াৰ বাবে। আপোনালোক সকলোলৈকে সমজল্লা, আপোনালৈ, আপোনালোকৰ আসাম টকচৰ গোটেই পৰিয়াললৈ মোৰ আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ সঁচাকৈ। আৰু আমি আসাম টকচৰ পৰিয়াল দায়বদ্ধ যে শিক্ষাৰ্থীসকলক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কংকন জ্যোতি শইকীয়াই যিখিনি কথা কৈছে সেই কথাখিনি হয়তো বহুত সকলোকে উপকৃত কৰিব পাৰিব। আমাৰ গোলাঘাটৰ সাংবাদিক পংকজ হাজৰিকা ইতিমধ্যে কংকন জ্যোতি শইকীয়াৰ বাসগৃহতে আছে, গতিকে পংকজ হাজৰিকাকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি অনুষ্ঠান শেষ কৰিব লাগিব, কিন্তু এই অনুষ্ঠানে হয়তো ছাত্ৰ ছাত্ৰীসকলৰ মনত বহু আশাৰ ৰেঙনি কঢ়িয়াই আনিবলৈ সক্ষম হ'ব। কংকন জ্যোতি শইকীয়াৰ ই কুহিপাঠৰ জৰিয়তে আপোনালোকে কংকন জ্যোতি শইকীয়াক পাবলৈ সক্ষম হ'ব। আমি এটা ভাল খবৰ, সেইটো খবৰ জনাইছোঁ। কংকন জ্যোতি শইকীয়াক কেনেদৰে লগ পাম বুলি ভাবিলে আপুনি ইউটিউবত গৈ ই কুহিপাঠ চেনেলটো ছাবস্ক্ৰাইব কৰিব। অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আৰু এটা ভাল খবৰ যে অসমীয়া ভাষাতেই বিশেষভাৱে কংকন জ্যোতি শইকীয়াই চেনেলৰ জৰিয়তে শিক্ষাৰ্থীসকলক আগবঢ়াই নিবলৈ চেষ্টা কৰিছে। বহু ভাল কথা আমি আজি আলোচনা কৰিলোঁ, অনুষ্ঠান শেষ কৰিছোঁ। ইয়াৰ লগে লগে কংকন জ্যোতি শইকীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, পুনৰবাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু মই সমুজ্জ্বল দত্তই এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।